নমস্কাৰ, কেডি নলেজ চেনেলটোলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম আসাম হিষ্ট্ৰী 100টা কুৱেশ্যনৰ 15টা কুৱেশ্যন। তাৰে গভৰ্ণমেণ্ট এক্সামবোৰ আহিলেও সহায় হ'ব বুলি আশা ৰাখিম। আহক আমি কুৱেশ্যনবোৰ আলোচনা কৰোঁ। প্ৰথম কুৱেশ্যনটো হ'ল 1 নম্বৰ, কামাখ্যা মন্দিৰ কোনখন পাহাৰত অৱস্থিত? আপোনালোকে সকলোকে জানিব পাৰে বা কিছুমান নাজানিবও পাৰে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে নীলাচল পাহাৰৰ। কুৱেশ্যন নম্বৰ 2 চাওঁ, কিমান চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰ কৰা হয়? কুৱেশ্যনটো বৰ উপযোগী, ইয়াৰ আনচাৰটো হৈছে 1973 চনত। কুৱেশ্যন নম্বৰ 3 হৈছে, কিমান চনৰ অসম সাহিত্য সভা গঠন কৰা হৈছে? অসম সাহিত্য সভা কিমান চনত গঠন কৰা হৈছে? ইয়াৰ আনচাৰটো হৈছে 1917 চনত। কুৱেশ্যন নম্বৰ 4 হৈছে, অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল? খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন, উত্তৰটো হৈছে শিৱসাগৰত। প্ৰথম অনুষ্ঠিত হৈছিল আমাৰ শিৱসাগৰত। 5 নম্বৰ কুৱেশ্যন হৈছে, অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিল? বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন, অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিল? ইয়াৰ উত্তৰটো হৈছে পদ্মনাথ গোহাঁই বৰুৱা। অসমৰ বৰ্তমান কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে? এইটো বৰ ইম্পৰ্টেণ্ট কুৱেশ্যন, অসমৰ বৰ্তমানলৈকে কেইখন ৰাষ্ট্ৰীয় উদ্যান হৈছে? ইয়াৰ উত্তৰটো হৈছে 7খন। 7 নম্বৰ কুৱেশ্যনটো হৈছে, ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা নৰনাৰায়ণ সেতুৱে কোন দুখন ঠাইক সংলগ্ন কৰিছে? 8 নম্বৰ কুৱেশ্যনটো আৰু এবাৰ পঢ়ি দিছোঁ মই, ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা নৰনাৰায়ণ সেতুৱে কোন দুখন ঠাইক সংলগ্ন কৰিছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে পঞ্চৰত্ন আৰু যোগীঘোপা। এইটো মনত ৰাখিবলগীয়া কথা, পঞ্চৰত্ন আৰু যোগীঘোপা। ইয়াৰে অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল? সহজ কুৱেশ্যন, উত্তৰ উত্তৰটো হৈছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ। 9 নম্বৰ কুৱেশ্যনটো হৈছে, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম কেতিয়া হৈছিল? এইটো উত্তৰটো হৈছে 1449 চনত। কুৱেশ্যন নম্বৰ 10 হৈছে, মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ জন্ম কেতিয়া হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 1489 চনত। ইয়াৰে 11 নম্বৰ কুৱেশ্যন হৈছে, প্ৰথম অসমীয়া বোলছবি জয়মতী কেতিয়া মুক্তি লাভ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 1935 চনৰ 10 মাৰ্চ। 12 নম্বৰ কুৱেশ্যনটো হৈছে, প্ৰথম অসমীয়া বোলছবি জয়মতীৰ পৰিচালক কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱাল। তেৰ নম্বৰ কুৱেশ্যন হৈছে, অভিৰুচি ক্ৰীড়া দিৱস কিমান তাৰিখে পালন কৰা হয়? ইয়াৰ উত্তৰটো হৈছে 3 ছেপ্টেম্বৰ। কুৱেশ্যন নম্বৰ 14 চাওঁ, অভিৰুচি ক্ৰীড়া দিৱস কোনজন দৌৰ ক্ৰীড়াবিদৰ জন্মদিন উপলক্ষে পালন কৰা হয়? অভিৰুচি ক্ৰীড়া দিৱস কোনজন দৌৰ ক্ৰীড়াবিদৰ জন্মদিন উপলক্ষে পালন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে ভোগেশ্বৰ বৰুৱা। 15 নম্বৰ কুৱেশ্যন চাওঁ, ভোগেশ্বৰ বৰুৱাই কিমান চনত এছিয়ান গেমছত সোণৰ পদক লাভ কৰিছিল? শুদ্ধ উত্তৰটো হৈছে 1966 চনত। আপোনালোকে ভিডিঅ' চাই কেনে পালে কমেণ্ট কৰি জনাব।
আর লাইক আর সাবস্ক্রাইব করব নাপাহরিব আর পার্ট টু ভিডিও চাবলে নাপাহরি। ধন্যবাদ।